অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদায় কয় যে অসমত চিণ্ডিকেট ব্যৱস্থা বন্ধ হৈ আছে। কিন্তু তিনিচুকীয়া জিলাৰ 124 নং মাৰ্ঘেৰিটা সমষ্টিৰ অধীনত মাৰ্ঘেৰিটা মহকুমাৰ প্ৰশাসন আৰু তিনিচুকীয়া জিলা প্ৰশাসনৰ নাকৰ তলত অবৈধ কয়লা খনন চিণ্ডিকেট ব্যাপকভাৱে চলি আছে। উল্লেখ্য যে প্ৰতিখন কয়লাৰ ট্ৰাকৰ বাবদ 75,000 টকা প্ৰৱেশ মাচুল পৰিশোধ কৰিব লাগে আৰু এই পৰিমাণটো দিছপুৰলৈ বিতৰণ কৰা হয়। পাহাৰপুৰ মাৰ্ঘেৰিটা চহৰৰ পৰা 21 কিলোমিটাৰ নিলগত পাহাৰপুৰ অঞ্চলত অবৈধ কয়লাৰ মূল্য হৈছে 3.10 টকাৰ পৰা 3.50 টকা ধাৰ্য কৰা হৈছে। উল্লেখযোগ্য যে পাহাৰপুৰ অঞ্চলত এখন দলং কেইবাবছৰ ধৰি ভঙা অৱস্থাত আছে, কিন্তু আজি কোপতে কোনো এখন চৰকাৰে পাহাৰপুৰৰ এখন স্থায়ী দলং নিৰ্মাণ কৰিবলৈ সক্ষম নহ'ল, যাৰ পৰিণতিত পাহাৰপুৰ অঞ্চলত ঘৰে ঘৰে অবৈধ কয়লা মজুত ৰাখিবলৈ সক্ষম হৈছে। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদায় কয় যে অসমত চিণ্ডিকেট ব্যৱস্থা বন্ধ হৈ আছে। কিন্তু তিনিচুকীয়া জিলাৰ 124 নং মাৰ্ঘেৰিটা সমষ্টিৰ অধীনত মাৰ্ঘেৰিটা মহকুমাৰ প্ৰশাসন আৰু তিনিচুকীয়া জিলা প্ৰশাসনৰ নাকৰ তলত অবৈধ কয়লা খনন চিণ্ডিকেট ব্যাপকভাৱে চলি আছে। উল্লেখ্য যে প্ৰতিখন কয়লাৰ ট্ৰাকৰ বাবদ 75,000 টকা প্ৰৱেশ মাচুল পৰিশোধ কৰিব লাগে আৰু এই পৰিমাণটো দিছপুৰলৈ বিতৰণ কৰা হয়। পাহাৰপুৰ মাৰ্ঘেৰিটা চহৰৰ পৰা 21 কিলোমিটাৰ নিলগত পাহাৰপুৰ অঞ্চলত অবৈধ কয়লাৰ মূল্য হৈছে 3.10 টকাৰ পৰা 3.50 টকা ধাৰ্য কৰা হৈছে। উল্লেখযোগ্য যে পাহাৰপুৰ অঞ্চলত এখন দলং কেইবাবছৰ ধৰি ভঙা অৱস্থাত আছে, কিন্তু আজি কোপতে কোনো এখন চৰকাৰে পাহাৰপুৰৰ এখন স্থায়ী দলং নিৰ্মাণ কৰিবলৈ সক্ষম নহ'ল, যাৰ পৰিণতিত পাহাৰপুৰ অঞ্চলত ঘৰে ঘৰে অবৈধ কয়লা মজুত ৰাখিবলৈ সক্ষম হৈছে। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদায় কয় যে অসমত চিণ্ডিকেট ব্যৱস্থা বন্ধ হৈ আছে। কিন্তু তিনিচুকীয়া জিলাৰ 124 নং মাৰ্ঘেৰিটা সমষ্টিৰ অধীনত মাৰ্ঘেৰিটা মহকুমাৰ প্ৰশাসন আৰু তিনিচুকীয়া জিলা প্ৰশাসনৰ নাকৰ তলত অবৈধ কয়লা খনন চিণ্ডিকেট ব্যাপকভাৱে চলি আছে। উল্লেখ্য যে প্ৰতিখন কয়লাৰ ট্ৰাকৰ বাবদ 75,000 টকা প্ৰৱেশ মাচুল পৰিশোধ কৰিব লাগে আৰু এই পৰিমাণটো দিছপুৰলৈ বিতৰণ কৰা হয়। পাহাৰপুৰ মাৰ্ঘেৰিটা চহৰৰ পৰা 21 কিলোমিটাৰ নিলগত পাহাৰপুৰ অঞ্চলত অবৈধ কয়লাৰ মূল্য হৈছে 3.10 টকাৰ পৰা 3.50 টকা ধাৰ্য কৰা হৈছে। উল্লেখযোগ্য যে পাহাৰপুৰ অঞ্চলত এখন দলং কেইবাবছৰ ধৰি ভঙা অৱস্থাত আছে, কিন্তু আজি কোপতে কোনো এখন চৰকাৰে পাহাৰপুৰৰ এখন স্থায়ী দলং নিৰ্মাণ কৰিবলৈ সক্ষম নহ'ল, যাৰ পৰিণতিত পাহাৰপুৰ অঞ্চলত ঘৰে ঘৰে অবৈধ কয়লা মজুত ৰাখিবলৈ সক্ষম হৈছে। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24। গৰমৰ দিন আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।